Hello guys, welcome back to Nilu Blogs. Aji moi bread toast okoman belek dhorone banabo ulaisu. Gotike sai lok moi kenekoi banalu ei bread toast tu. Bibhinna dhorone banabo pari kintu aji moi enekoi banam sai lok. Eya tar babe bati eta loisu mane horu baul hoy aro yat moi eta koni loisu karon moi dukta breadere banam beshi no banao. কনি তো মই ভাঙি দি ইয়াত মই জিরা পাউডার অকমান ধনিয়া পাউডার অকমান অকমান জলাগুড়ি হয় লগতে অকমান হালধি পাউডার দি দিম অকমান জলা টাইপ হবো খাবলৈকে আৰু সোৱাদ অনুযায়ী নিমখ আৰু জালুকৰ গুড়ি অকমান দি ভালদৰে এনেকৈ মই ফেটি লৈছো কনিটো প্ৰথমতে এয়া ফেটি লোৱা হৈ গৈছে এতিয়া মই ইয়াত গাখীৰ দি দিম গাখীৰ মই 3 চামচকে দিছো বেছি নালাগে এখিনি দিও মই ভালকৈ এনেকৈ মিলাই লৈছো এতিয়া মই ব্রেড দুখন লম বেছিকৈ নলম আগত কৈছো তাৰ আগতে মই ইয়া গেছটো অন কৰি তাত পেন এখন দি দিছো পেনখন গৰম হৈ গৈছে ইয়াত মই এচামচ বাটাৰ দি দিছো বাটাৰখিনি প্ৰথমতে গৰম হয় এনেকৈ মিহলি হৈ গৈছে এতিয়া ইয়াত মই ব্রেড লম ব্রেড মই কণীৰ মিশ্ৰণত লুটিয়াই লম ভালকৈ ব্রেড দুখন লৈ লৈছো এনেকৈ লৈ লৈছো আনখন দি দিছো লগতে দুখন একালে দি দিছো এতিয়া প্লেট এখনত লৈ ইয়াত মই চিজ দি দিম ইয়া চিজ চিজৰে মই এখন কভাৰ কৰি দিছো তাৰ ওপৰত আনখন ব্রেড দি এখিনি মই ফ্রাই কৰি লম ভালকৈ আনপিনে বাটাৰখিনিও গৰম হৈ গৈছে এতিয়া মই ব্ৰেডখন দি দিছোঁ ফ্ৰাই হ'বলৈকে কিন্তু বেছি সময় নালাগে খাবলৈকেও ভাল লাগে আপোনালোকে এইদৰে বনাই খাই চাবচোন যদি চিজেৰে খোৱা নাছিলে এয়া ফালা হৈ গৈছে মই এতিয়া ওলোটাই দিম চাৰিওফালে বাটাৰখিনি আছে তাত মই অকণমান এনেকৈ লগাই দিছোঁ বাটাৰখিনি এতিয়া ওলোটাই দিছোঁ এয়া এনেই সঁচাকৈ কালাৰটো দেখিবলৈ বৰ ধুনীয়া হৈছে কিন্তু কেমেৰাত তেনেকুৱা ধুনীয়া দেখা নাই এনেকৈ ওলোটাই পোলোটাই মই ভালকৈ ফ্ৰাই কৰি ল'ম মই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ'টো চাই আছে প্লিজ আপোনালোকেও যাতে ছাবস্ক্ৰাইব কৰি দিবলৈ পাহৰি নাযায় নিমখৰ পৰিমাণটো আপোনালোকে চাই দিব পাৰিলে নিদিলেও কথা নাই কাৰণ চিজত নিমখ আছে এনে অকণমান নিমখে নিমখে লাগে ৰাখিব এয়া হৈ গৈছে মই প্লেট এখনত লৈ লৈছোঁ আপোনালোকক মই এখন কাটি দেখুৱাম ভিতৰত চাবচোন কিমান ধুনীয়া হৈছে এয়া কাটি দিছোঁ দেখিছেনে কিমান ধুনীয়া হৈছে ভিতৰখন মোৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ গতিকে আজিলৈ আহিছোঁ পুনৰ আন এটি ৰেচিপিৰ মাজেৰে আপোনালোকক লগ পাম খুদা হাফিজ